pas dulu ngono. মৰ্নিং বন্ধুসকল, আজি মই এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। মই তৰুণে আজি লৈ যাম আপোনালোকক আমাৰ জেংৰাইমুখত থকা বজাৰলৈ, মাছৰ বজাৰলৈ। আপোনালোকক দেখাই যাম মোৰ ভিডিঅ'সমূহ। সম্পূৰ্ণ শেষলৈকে চাব, লাইক কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। বজাৰ কৰিবলৈ যাব লাগে সোনকালে, ব'লক। আহিছে ইমানকৈ কিহৰ পেকেজিং আহিছে? এই টোপোলা টোপোল কি আজি মাছে নাই বজাৰ, এয়া লাচিং হাঙন ন। লগ লগ এই ডাঙৰ বৰালিটোকে লগ। অঁ লৈছোঁ লৈছোঁ, কপাহ হ'লে লৈ গ'লো এজন বৰালিটো। সেইদাম নহয়, 2 কেজি আছে ন।